নমস্কাৰ 24 এপ্ৰিল 1993 চনৰ সংবিধানৰ 73 সংখ্যক সংশোধন হয় আৰু পঞ্চায়তী ৰাজ প্ৰতিষ্ঠান গঠন কৰি তৃণমূল পৰ্যায়ত শাসনৰ বিকেন্দ্ৰীকৰণৰ ইতিহাসত এক নিৰ্ণায়ক পল সংযোজিত কৰা হ'ল এই দিন আৰু তাৰিখৰ স্মৰণ কৰি দেশে 24 এপ্ৰিলত পঞ্চায়তী ৰাজ দিৱস হিচাপে পালন কৰে পঞ্চায়তী ৰাজৰ এই ব্যৱস্থাই এক দীঘলীয়া যাত্ৰা পূৰ্ণ কৰিছে আৰু গ্ৰামীণ ভাৰতৰ নিৰ্মাণত বিভিন্ন সংকল্পক দুহাৰি বিকাশৰ বহুতো অভিলেখ নিজৰ নামত স্থাপন কৰিছে পঞ্চায়তী ৰাজৰ ব্যৱস্থা গাঁও আৰু দুখীয়াসকলৰ বাবে বৰদানস্বৰূপ আজিৰ পৰিস্থিতিত ৰাজধানী দিল্লীৰ পৰা চৰকাৰৰ বিভিন্ন যোজনাবোৰ সমাজৰ অন্তিম শ্ৰেণীলৈকে দুৰ্নীতি অবিহনে গ্ৰামীণ ভাৰতৰ কাষলৈ যোৱা প্ৰত্যাহ্বানক এই পঞ্চায়তী ৰাজ ব্যৱস্থাৰ মাধ্যমেৰে সফলতাৰে সম্পাদন কৰা হৈছে আমাৰ সন্মুখত গ্ৰামীণ ভাৰতৰ নিৰ্মাণৰ সংকল্পবোৰ দোহৰাৰ অৱকাশ আছে আৰু আমি নিৰন্তৰ এই দিশত আগবাঢ়ি গৈছোঁ মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে পঞ্চায়তী ৰাজ দিৱস উপলক্ষে কৈছিল যে এই দিনটোত গ্ৰামীণ ভাৰতৰ নৱনিৰ্মাণ আৰু সংকল্পবোৰ দোহৰাৰ এক গুৰুত্বপূৰ্ণ সুযোগ এই দিনটো গ্ৰামীণ পঞ্চায়তৰ অৱদান আৰু তেওঁলোকৰ অসাধাৰণ কামবোৰৰ বুজ লোৱা বুজা আৰু সেইবোৰৰ প্ৰশংসা কৰাৰ দিন নৱভাৰতৰ নিৰ্মাণত পঞ্চায়তসমূহৰ ভূমিকা প্ৰশংসনীয় প্ৰতিটো সংকটৰ সমাধান পঞ্চায়তসমূহে অতি বুদ্ধিমত্তাৰে কৰিছে নিজৰ প্ৰয়াসৰে প্ৰতিটো বিপদৰ পৰা গ্ৰামীণ ৰাইজক মুক্তি প্ৰদান কৰিছে কৰোণাৰ লেখীয়া মহামাৰীত পঞ্চায়তে যিদৰে কৰোণা বিয়পাত বাধা দিছে তাৰ ব্যৱস্থাপনা কৰে প্ৰতিজন দুখীয়াক খাদ্যৰ যোগান ধৰা এয়া নিশ্চয় প্ৰশংসনীয় অংগনবাড়ী কৰ্মকৰ্তা আশাকৰ্মী আৰু গাঁও পঞ্চায়তৰ সদস্যসকলৰ ভূমিকাক এই সংকটৰ সময়ত প্ৰত্যেকে ভূয়সী প্ৰশংসা কৰিছে আমি সচেতন হৈছোঁ আমাৰ গাঁও সচেতন হৈছে সম্পূৰ্ণ বিশ্বলৈ নিজৰ সচেতনতাৰ কাৰণে এই সংবাদ গৈছে যে গ্ৰামীণ ভাৰত সলনি হৈছে ভাৰত চৰকাৰৰ বিভিন্ন মন্ত্ৰালয়ৰ যোজনাসমূহৰ লাভ গাঁৱে গাঁৱে লৈ যোৱাটো পঞ্চায়তসমূহে যথেষ্ট উৎসাহেৰে কাম কৰি আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা প্ৰধানমন্ত্ৰী কিষাণ সন্মান যোজনা উজ্জ্বলা যোজনা পেঞ্চন যোজনা প্ৰধানমন্ত্ৰী মাতৃত্ব বন্দনা যোজনা এই সকলোবোৰ লাভ গাঁৱৰ ৰাইজে পাইছে আৰু এই সকলোবোৰ পঞ্চায়তবোৰৰ দক্ষ নেতৃত্বৰে পৰিণাম ৰাষ্ট্ৰীয় পঞ্চায়তী ৰাজ দিৱস মহাত্মা গান্ধীৰ গ্ৰামোদয়ৰ পৰা ৰাষ্ট্ৰোদয় আৰু গ্ৰাম স্বৰাজ মনত পেলোৱাৰ দিন মহাত্মা গান্ধীয়ে সদায় গাঁৱৰ বিকাশত জোৰ দিছিল আৰু গ্ৰাম স্বৰাজৰ কথা কৈছিল এই সুযোগতে আমি গাঁৱৰ প্ৰতি সেৱা আগবঢ়োৱাৰ প্ৰণ লোৱা উচিত আত্মনিৰ্ভৰ কৰি তোলাৰ সংকল্প লোৱা উচিত পঞ্চায়তী ৰাজৰ প্ৰতিনিধিসকলে নিশ্চিতভাৱে তেওঁলোকে জল সংৰক্ষণ ওপৰত গুৰুত্ব দিয়ক ইয়াৰ লগতে শিক্ষা স্বাস্থ্য মহিলা সবলীকৰণ ৰোজগাৰ কৌশল বিকাশ সকলোবোৰৰ বাবে পঞ্চায়তে প্ৰয়াস চলাওক ভাৰত চৰকাৰৰ বিভিন্ন যোজনাবোৰ প্ৰতিজন লোকৰ কাষ চপোৱাত নিজৰ অৱদান দিয়ক প্ৰকৃতাৰ্থত গাঁৱৰ বিকাশ যদি কৰিব বিচৰা হয় তেন্তে গাঁও পঞ্চায়ত তেওঁলোকৰ হাতলৈ যদি ধন যায় তেতিয়া গাঁৱৰ বিকাশ ভালদৰে কৰিব পাৰিব এনেকুৱাই প্ৰধানমন্ত্ৰীৰ ধাৰণা সেয়ে ইমান বৃহৎ পৰিমাণে 15 ফাইনেন্স কমিশ্যনৰ পৰা পইচা গাঁৱৰ বিকাশৰ বাবে দি থকা হৈছে PFMS প্ৰণালী যি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ সকলো মন্ত্ৰালয়ত বলবৎ সেয়া পঞ্চায়ততো বলবৎ কৰি দিয়া হৈছে কিজানি পঞ্চায়তে ইয়াক আত্মসাত কৰে এতিয়া PFMSৰ মাধ্যমেৰে পে'মেণ্ট কৰি থকা হৈছে ইয়াৰ ফলত গাঁও পঞ্চায়তৰ কামবোৰত পাৰদৰ্শিতা দেখা গৈছে আৰু এয়া আমাৰ দেশৰ প্ৰধানমন্ত্ৰীয়ে এক অভূতপূৰ্ব সিদ্ধান্ত লৈ পঞ্চায়তবোৰক আচল অৰ্থত সবল সক্ষম পাৰদৰ্শীকৈ তুলিবৰ বাবেই গ্ৰাম পঞ্চায়তক অনুপ্ৰাণিত কৰিছে আহকচোন ৰাষ্ট্ৰীয় পঞ্চায়তী ৰাজ দিৱসত আমি আটাই মিলি সংকল্প লওঁ দেশক প্ৰগতিৰ পথেৰে লৈ যোৱাত নিজৰ সৰ্বস্ব সঁপি দিম মহাত্মা গান্ধীৰ
স্বৰাজৰ সপোনক দিঠক কৰিম, নৱভাৰতৰ নিৰ্মাণত নিজৰ সম্পূৰ্ণ অৱদান দিম, নিজৰ গাঁওখনক এখন আদৰ্শ গাঁও কৰি তুলিম আৰু নিজৰ পঞ্চায়তক এখন আদৰ্শ পঞ্চায়ত গঢ়ি তুলিম। জয় হিন্দ।